ধরক না ইমান ঠান্ডাখনত পানী মাৰিবলগীয়া হৈ গৈছে, পানী চানি মাৰি চফা কৰিবলগীয়া, কালে আজি মানে অইলৰ অডিট আহিব, মানে অইলৰ মানেবোৰ। স্বাগতম জানাইছো এটা নতুন ভিডিঅ'লৈ। এতিয়া বাজিলে কেইটা, 12টা বাজিলে, 12টা বজাত এতিয়া ওপৰত উঠি আছো, ইয়াত পুৰা উঠি আছো, ওপৰত উঠি আছো। তো মানে খনন কাৰ্য, মানে তলৰ দিল্লী খনন কৰি মানে মাটিৰ তলৰ পৰা তেল উলিয়াবলৈ কিমান কষ্ট কৰিব লাগে, তাৰ বিনিময়তহে গাড়ী বাইক বিভিন্ন ধৰণৰ তেলৰ দ্বাৰা চলা যন্ত্ৰ চলোৱা হয় আৰু। তো এতিয়া 12টা বাজিলে আৰু, তো ষ্টাৰ্ট কৰোঁ বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। কি কি কৰিছোঁ আজি, মানে বিশেষ মানে কাম বুলি ক'বলৈ কি আৰু, পাইপ উলিয়াই আছোঁ তলত, তলৰ পৰা উলিয়াম আৰু, ষ্টাৰ্ট হোৱা নাই। এইটো তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু। ইমান পাইপবোৰ ৱেইট লৈ আছে, এইকেইডাল এইকেইডাল লাগিছেনে, এইকেইডাল চিলিংকেইডাল, এইকেইডাল এইকেইডালেই মানে ৱেইট লৈ আছে আৰু, এইকেইডাল এইকেইডাল লাগিছে আপোনালোকে, তলৰ যিমান পাইপ চাইপ আছে ৱেইট লৈ আছে আৰু এইডাল। এইজন গ্ৰীজ মাৰি আছে হা, আমাৰ মানে আমাৰ টি ডি এছটোত গ্ৰীজ মাৰিবৰ কাৰণে এইজন গ্ৰীজ মাৰি আছে। মানে পাইপবোৰ ৰানিং ইন, মানে পাইপবোৰ ভৰাই আছোঁ আৰু, ভাত খাই মেলি আহিলোঁ। এতিয়া আকৌ হ'ব আৰু, ড্ৰিলিং হ'ব। আমাৰ পি ডি চি বিটটো ভৰাওঁ, মানে পি ডি চি বিটটো আপোনালোকক দেখাই দিছোঁ, এইটো চাই লওক। পি ডি চি বিটটো এনেকুৱা ধৰণৰ, মানে এনেকুৱা বিটটো ভৰাম, আগতে ভৰাইছিলোঁ এনেকুৱা ধৰণৰ, এতিয়া ভৰাইছোঁ এনেকুৱা ধৰণৰ। পি ডি চি বিট, পি ডি চি বিটটো মানে সোমাই অহা বাকচটো, এইটো অলপ দেখাইছোঁ, বাকচটো বক্সটো স্কিনবোৰ জাপি থকা হৈছে, কি কি জাপি থকা হৈছে আপোনালোকক দেখাই আছো অলপ। স্কিনবোৰ থোৱা হৈছে, মানে এইবোৰ স্কিনবোৰ মানে চেগাৰ যিবোৰ মানে থলৰ পৰা ওলাই চাকি আপোনালোকক দেখাইছিলোঁ স্কিনখন, তো ইয়াতে জাপি আছে মানে ইয়াত। গোটেই বাকচকেইটাত আহি আছিলে ন, সেইকেইটাত নাম্বাৰ লগালগা থৈছে না, এইখিনি গোটেই পুৰাই অকল স্কিনে আছে এইবোৰ। চিলিংবোৰ এইবোৰ কিনি সোমাইছে, চিলিংবোৰ এইবোৰ তাই, এইবোৰ গ্ৰীজ চ্ৰীজ সোমাইছে আৰু পাইপত লগাবৰ কাৰণে, আমি থ্ৰেড ড্ৰপ বুলি কওঁ, এইখিনি সোমাই আছে আৰু পুৰা। নাম্বাৰ আছে মানে প্ৰতিটো নাম্বাৰ হৈ, মানে নাম্বাৰ ইয়াত যিটো নাম্বাৰ আছে স্কিন মানে সিহঁতে সেইটো নাম্বাৰে থ'ব লাগিব মানে এইবোৰ। গতিকে নাম আছে 170।
গোটেই দিন লাইনটো মানে আপ ডাউন কৰি থাকোঁ এইটো ডোৰ ৱৰ্কছ বুলি কয় আৰু যেডাল ওপৰ লাগি আছে এইটোৱে গোটেই এইডাল এইডাল পাইপডাল ঘূৰি আছে দিল্লী গৈ আছে এইডাল এইডাল দিল্লীত কাম কৰিলে কিমান কষ্ট কৰিবলগীয়া হয় মানে ঘৰত থাকিলেতো ইমান ৰাতিপুৱা কাপোৰৰ তলৰ পৰা ওলাবই মন নাযায় কিন্তু ইয়াত ৰাতিপুৱা ৰাতিপুৱা পানী চুবলগীয়া হয় যে কিমান কষ্ট কৰিবলগীয়া হয় মানে দিল্লীত ঘূৰি তেল উলিয়াবৰ কাৰণে কিমান কষ্ট কৰিবলগীয়া হয় ভোজডালৰ ফালেৰে মানে টেংকত থকা কেমিকেলবোৰ হললৈ গৈছে মানে মাটিৰ তললৈ গৈছে এই টেংকৰ পৰা কেমিকেলবোৰ মানে এই পাম্পৰ দ্বাৰা মানে 2400 প্ৰেছাৰত পি এছ আইত ঠেলি দিছে মানে মাটিৰ তললৈ হোজকেইডাল মাটিৰ তলৰ পৰা সেই ওপৰৰ হোজকেইডালত কানেকশ্যন হৈছে মানে তাৰ পৰা টি ডি এছটোত কানেকশ্যন হৈ মাটিৰ তললৈ গৈছে মানে পাইপৰ দ্বাৰা প্ৰেছাৰ গেছটো মানে কিমান প্ৰেছাৰ পি এছ আই দি আছে সেইটো দেখাই থাকে ইয়াত এইডাল চাওক না প্ৰেছাৰত কেনেকৈ হুলি আছে ইয়াৰ পৰা বামটোৱে ঠেলি আছে আৰু এইকেইডাল হস্পিটেল লাগিছে এইকেইডাল এনেই গৈ আছে আৰু এই ওপৰলৈকে